এবার দালালৰ ৰূপত শিক্ষক মুখ্যমন্ত্ৰীৰ দালাল বিৰোধী নীতি নামানি খুদ শিক্ষক নামি পৰিল দালালিত শিক্ষক সমাজক লজ্জানত কৰা নিলজ্জ ঘটনা সংঘটিত হৈছে এবাৰ ৰাজ্যত ৰাজ্যৰ হাতত আবদ্ধ হ'ল আৰক্ষীৰ নামত ধন দিবলৈ হাতালাল কামৰূপৰ দহিবালাত ৰাইজে আটক কৰিলে কয়া আৰক্ষীৰ নামত ধন দিবলৈ অহা দালাল মন্তু কলিতাক মানে মন্ত্ৰী এনেকৈ থানাৰ পৰা পইচা নিয়ে থাকে আমিওতো থানাত থাকোঁ মোটামুটি নন ষ্টপ আমি থানাৰ ওচৰতে ব্যৱসায় কৰা মানুহ থানাৰ অলি গলি থাকোঁৱে থাকিলে গম পাওঁ যে মোৰ এই ৰচনালী বৰডেকাই হয় তাৰপিছত ই ক'লে যে মোক পুলিচে বোলে বিচাৰিছে পইচা লাগে মন্ত্ৰী আহি আছে মই ঠিক আছে অ' চি ছাৰৰ লগত কথা পাতিম তাৰপিছত ই আগত দুটা নে তিনিটা কিস্তি দিয়া বুলি ক'লে গৰু ব্যৱসায় কৰাৰ কাৰণে আৰু এই যে চক্ৰান্ত কৰিছে এইটোতো গম নাপাওঁ অ' চি ছাৰক মই ক'লোঁ ছাৰ ৰোহিচনক বোলে বিচাৰিছে ৰোহিচন এতিয়া আহিব নোৱাৰে ছাৰ মই আহিলোঁ কৈছিল ৰোহিচনক লাগিব মই বোলো ছাৰ ৰোহিচনৰ কথা নাই ময়ে ৰোহিচন দাদা যিহেতুকে ময়ে ৰোহিচন হয় ৰোহিচনলৈ উপায় নাই কৈছে ঠিক আছে যিজন মানুহক পইচা দিছা তোমালোকে ধৰি দিব পাৰিবা নেকি মই বোলো ছাৰ পাৰিম 100% পাৰিম সেই হিচাপে সি আজি বেলেন্স আজি কিস্তিটো নিব আহিছিল সেইমতে মোৰ বৰদেকাই দালালি কৰা পইচাটো নিব আহিছিল তেওঁ বৰদেকাই ধৰিছে আৰু ৰাইজে ধৰিলে ধৰি কেনে কয়া থানা আৰক্ষীক গতাই দিয়া গ'ল এতিয়া সাধাৰণ গো ব্যৱসায়ীৰে পৰিয়াল পোহপাল দিয়া ৰোচন আলীক আৰক্ষীৰ ভয় দেখুৱাই মন্তু কলিতে সময় সময় ধন সংগ্ৰহ কৰি আহিছিল পেচাত শিক্ষক আনহাতে কয়া থানাত দালালি কৰাৰ অভিযোগ থকা মন্তু কলিতাক আজি ধন নিবলৈ আহোঁতে স্থানীয় ৰাইজে কয়াত্ব কৰি গতাই দিলে কয়া আৰক্ষী শিক্ষকৰূপী দালাল মন্তু কলিতা এনে নিৰ্লজ্জ কাণ্ডই হাহাকাৰ সৃষ্টি কৰিছে সচেতন মহলত এই অ' চি ছাৰ আৰু নতুন অ' চি ছাৰ আৰু পিছত প্ৰথম 10,000 টকা নিলে অ' চি ছাৰে সজা বুলি কয়া থানা 10,000 টকা নিলে এই মন্তু মাষ্টাৰে অ' চি সজা বুলি কৈ তাৰপৰা নেক্সট পৰহি আহিছে পৰহি গৰু বিজনেছৰ কাৰণে আৰু ছাৰে সজা বুলি কৈছে গৰু বিজনেচ কৰা পইচা পূজাৰ খৰচা দিবি এই বুলি মই 10,000 টকা আগত দিলোঁ মন্তু কলিতা কয়া থানাৰ ওচৰতে তাৰপৰাই পৰহি আৰু আছে আৰু 4,000 নিলে 1,000 টকা বাকী আছিল 5,000 দেওয়ার কথা আছিল 1,000 টকা বাকী আছিল আজি আৰু সেই 1,000টো নিবি আছে নিবি আহোঁতে মই যিন গম পাওঁ আজি 2 দিন আগত সেই পইচা নিয়াৰ পিছত তাৰ নম্বৰটোতে মোৰ 3 হবাৰ সোধে অ' চি এটা হৈ ফেলে মায়েৰে কি গুচি মই নিয়া হেন তেন নানা কথা আৰু তাৰপৰাই সিটো অ' চি নহয় আমাৰ তেতিয়া অনুসন্ধান আহিল কিবা টু কালাৰ বোলে মোবাইল ওলছি নম্বৰটো ছেভ আছে মন্তু মাষ্টাৰৰ তেতিয়া অ' চি ছাৰক মই আমাৰ ইটবলক ক'বা দিলোঁ কলাই কোৱাৰ পিছত কৈছে নম্বৰটো দিবি মই নম্বৰটো দেৱাৰটো বেলেগ কথা মই বোলো মই মানুহটোও ধৰি দিম তাক পূজাৰ খৰচা পূজাৰ খৰচা দিওঁ বুলি কৈ হ'লে তাক মাতি হ'লে মই মানুহটোও ধৰি দিম আজি এনেকৈ ধৰি দিছোঁ লাষ্ট হাজোৰ পৰা কমলাকান্ত দাসৰ ৰিপৰ্ট প্ৰাতঃটাইম ডিজিটেল অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয়ৰ কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com